পিতা স্বর্গ পিতা ধর্ম পিতা হি পরমং তপ পিতির পিতুম কর্ণে নিয়ন্তে সর্বদেবতা হে জ্যোতিষ্মান দীনমণি সূর্য দেবতা মোৰ শতপ্ৰণাম গ্ৰহণ কৰ। Gott জ্যোতিষ্মান তুমি আৰু গত মই দিনহীন পিছে কিয় জানো তোমাৰ প্ৰতি মোৰ এই প্ৰবল আকৰ্ষণ। আমার কারার সম্ভাবনা ঘর তুমি যেন যুগ যুগান্তৰ মোৰ অতি আপোন তোমাৰ আৰু মোৰ নাই যেন কোনো দুখতে তুমি অতি সোনকালে লৈ যাবা মোক তোমাৰ ছায়া পোহৰত এই নদীৰ তীৰত কিমান মধুৰ মাতেৰে মতিছা ভাষা বুলিল। তুমি দেৱী কিয় মোকে বাছা বুলি কৰিলা বন্ধু মই যদি আৰু কিবা তোমাৰ পৰিচয় আছে ব্যক্ত কৰা। এই মুহূৰ্তত পাণ্ডৱ জননীৰ সতে কথা পতা মোৰ বাবে শিক্ষা বিচাৰি আহিছা। পাণ্ডৱ জননী আহিছে দিনহীন